1935 চনতে প্ৰতিষ্ঠা লাভ কৰা লাহোৱাল পিৰাফলা গাঁৱৰ বৰ নামঘৰত উলহ মালহৰে উদযাপন কৰা হয় পানী তোলা সভা। এই ধৰ্মীয় অনুষ্ঠানত অঞ্চলটোৰ খ খ ভক্তপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰে। তাৎপৰ্যপূৰ্ণ যে এই পূজাৰ জৰিয়তে পথাৰত ধানৰ থোক উলিওৱাৰ সময়ত কৃষক ৰাইজৰ ধান উপচি পৰে, পোক পৰুৱাই অনিষ্ট নকৰাৰ লগতে গাঁওখনৰ অপায় অমংগল দূৰ কৰিবৰ বাবে প্ৰাৰ্থনা কৰা হয়। গায়ন বায়ন ঢোলে ডগৰে এইদৰেই ঘাটত পানী তোলা হয়। যি বাটেৰে যোৱা হয় সেই বাটেৰেই পদূলিয়ে পদূলিয়ে ৰাইজে শৰাই আগবঢ়াই ভিন্ন ৰীতি নীতিৰ পৰম্পৰা আজিও অব্যাহত আছে। আজি এইটো আপোনাৰ স্থাপিত হোৱা আপোনাৰ 1935ৰ পৰা আৰম্ভ হৈছে, বছৰ হৈ থাকে। আপুনি এই পাতক নেকি আপুনি সম্পাদক, আপোনাৰ গাঁওখনৰ আজি এই যি লক্ষ্মী সকাম আয়োজন সমূহ অসমবাসীলৈ মই হেৰি মোৰ শুভেচ্ছা থাকিল যে এই আমাৰ এই লক্ষ্মী সভাখন পতাৰ হেৰিয়াৰ কাৰণে চবকে মই আন্তৰিক শুভেচ্ছা আৰু জ্ঞাপন দিছিলোঁ। আৰু আমাৰ প্ৰায় 170 ঘৰমান মানুহ আছে, প্ৰায় 10 বজাৰ পৰা আৰম্ভ হৈছে, প্ৰায় আপোনাৰ 4 বজালৈকে চলিব। নিশ্চয় নিশ্চয় নিশ্চয়। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।